আমাৰ লগত এই অসমৰ বৰপেটা জিলাৰ উজানুলৰ অৱস্থিত ভোগেশ্বৰ মন্দিৰৰ এই মাঘ মাহৰ মেলাস্থলীত অসমৰ এগৰাকী বিশিষ্ট ব্যক্তি, বিখ্যাত ব্যক্তি আৰু আজিৰ দিনত যিটো কাম অতি প্ৰয়োজন পৰিৱেশৰ হকে চিন্তা কৰা আৰু সেই পৰিৱেশৰ হকে চিন্তা কৰা বিশিষ্ট পৰিৱেশবিদ অসম চৰকাৰৰ অন্যতম এগৰাকী ব্ৰেণ্ড এম্বেচেডৰ আনন্দ খাটনিয়াৰ ডাঙৰীয়া আছে, সকলো চিনি পোৱা ব্যক্তি। আপোনাক প্ৰথমতে ভোগালীৰ ওলগ জনাইছোঁ। হয়, মই পোনপ্ৰথমতে ডেমক্ৰেচি লাইভৰ সমূহ সন্মানীয় পৰিয়াললৈকে ভোগালী বিহুৰ ওলগ জনালোঁ আৰু লগতে এই চেনেলৰ জৰিয়তে সমগ্ৰ অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ভোগেশ্বৰ মন্দিৰত থাকি ভোগেশ্বৰ মই কথা পাতিম, তাৰ পূৰ্বে যেতিয়া আপুনি পৰিৱেশৰ লগত বিশেষভাৱে জড়িত, এনেবা নৈসৰ্গিক পৰিৱেশত আহি বা আপুনি আপোনাৰ যথেষ্ট অৱদান আছে, বহু গছ ইয়াত ৰোপণ কৰা হৈছে, কি ক'ব আপুনি সেই সম্পৰ্কে? সেই কথাটোৱে মই আজি খুব আনন্দিত হৈছোঁ। এক দৃষ্টিনন্দন পৰিৱেশ, এই চিৰপ্ৰবাহমান কালদিয়া নৈৰ বুকুত এইটো কি সুন্দৰ এটা পৰিৱেশত ভোগেশ্বৰী মন্দিৰ স্থাপিত হৈছিল আজিৰ পৰা প্ৰায় 300 বছৰ আগতে। আৰু ইয়াৰ গছ, লতা, নৈ, যি এটা নৈসৰ্গিক পৰিৱেশ, এই পৰিৱেশে মোক আপ্লুত কৰিছে। আৰু হয়, আপোনালোকে কোৱাৰ দৰে ইয়াত বহুত গছ গছনি আমি ৰোপণ কৰিছোঁ ভোগেশ্বৰ মন্দিৰ সেৱা সমিতিৰ জৰিয়তে, আৰু এই গছবিলাক এতিয়া ডাঙৰ হৈছে আৰু এই গছবিলাকে এটা সুন্দৰ ইংগিত বহন কৰিছে বৰ্তমান প্ৰেক্ষাপট, যিটো আমাৰ প্ৰাকৃতিক পৰিৱেশ বিনষ্ট হোৱা পৰিৱেশ, এই পৰিৱেশক ঘূৰাই অনাৰ ক্ষেত্ৰত যেন এটা সুন্দৰ প্ৰচেষ্টা আৰম্ভ হৈছে এই ভোগেশ্বৰ মন্দিৰ প্ৰাংগণত। আপুনি যি সেউজীয়াৰ আন্দোলন কৰি সেই সেউজীয়াৰ আন্দোলন অব্যাহত আছে আৰু আগন্তুক সময়ত কোনখিনি কাৰ্যসূচী অসম চৰকাৰৰ লগত থাকি আপুনি কৰাৰ প্লেন কৰিছে? হয়, এইটো কথা যে আমাৰ শিশুসকলক আমি বিশেষভাৱে জড়িত হোৱাৰ আহ্বান ৰাখিছোঁ আৰু আগন্তুক দিনত আমি দুগুণ উৎসাহেৰে প্ৰকৃতি কাম কৰিব লাগিব। আমাৰ নতুন প্ৰজন্মই শিক্ষা দীক্ষাৰে ভাল মানুহ হোৱাৰ লগতে তেওঁলোকে প্ৰকৃতিৰ যোদ্ধা হ'বলৈ মই আহ্বান ৰাখিছোঁ। আজি এই মঞ্চৰ পৰা সমগ্ৰ অসমৰ আমাৰ নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলক, তেওঁলোকে এক একগৰাকী সৈনিকৰ দৰে কাম কৰিলে এই পৃথিৱীখন ৰক্ষা পৰিব আৰু তেওঁলোকৰ এইটো দায়িত্ব বুলি মই অনুভৱ কৰিছোঁ। ভোগেশ্বৰ মন্দিৰক লৈ যিখিনি চৰ্চাৰ প্ৰয়োজন আছিল পৰ্যটন ক্ষেত্ৰ হিচাপে, ই যিখিনি নাম কৰাৰ প্ৰয়োজন আছিল, যিখিনি চৰ্চা হোৱাৰ প্ৰয়োজন আছিল, ক'ৰবাত সেই চৰ্চা দিয়াৰ পৰা কাৰ্পণ্য হৈ আছে নেকি? বা আপুনি এই অঞ্চলৰ বাসিন্দা হিচাপে নামনি অসমৰ অন্যতম কেন্দ্ৰস্থল হ'ব পৰা ভোগেশ্বৰ মন্দিৰক লৈ আপুনি কোনখিনি আশা কৰে? অতি দৰকাৰী প্ৰশ্ন এই মুহূৰ্তত। ভোগেশ্বৰ মন্দিৰৰ যিটো বিশালতা, এতিয়া সমগ্ৰ অসম নহয়, ভাৰতবৰ্ষৰ পৰ্যটক ইয়ালৈ আহে, কিন্তু যিটো ইয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট, ই যথাযথ হোৱা নাই বুলি মোৰ অনুভৱ হয়। কাৰণ লক্ষ লক্ষ জনতা যেতিয়া ইয়ালৈ আহিব, ইয়াৰ বাট পথ সুচল হ'ব লাগিব। বাট পথ যিটো হৈ আছে ইয়াক আৰু সুচল কৰিব লাগিব আৰু ইয়াত আৱাসগৃহৰো প্ৰয়োজন আছে। দৰ্শনাৰ্থী বা ভক্তপ্ৰাণ ৰাইজ যদি আহে, ইয়াত নিশা কটাব পৰা ব্যৱস্থাৰো দৰকাৰ আছে। গতিকে ইয়াত এটা ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে এটা ডাঙৰ বৈজ্ঞানিক ভিত্তিত ইয়াক এটা সুন্দৰভাৱে পৰীক্ষা কৰি ইয়াক ডাঙৰ এটা পৰিকল্পিত এটা প্লেনৰ প্ৰয়োজন আছে আৰু তাক ৰূপায়ণ কৰাৰ ক্ষেত্ৰত আমাৰ জনপ্ৰতিনিধিৰ লগতে বিভিন্ন সুহৃদয় ব্যক্তিৰ এই অনুষ্ঠানটোৰ প্ৰতি এটা আগ্ৰহ লাগিব। গতিকে অদূৰ ভৱিষ্যতে এই ক্ষেত্ৰত নিশ্চয় বিজ্ঞ ব্যক্তিসকলে আলোচনা বিলোচনা কৰিব আৰু ৰজাঘৰীয়াৰো এনেকুৱা এটা অনুষ্ঠান গঢ়ি তোলাৰ ক্ষেত্ৰত নিশ্চয় গুৰুত্ব থাকিব বুলি মই অনুভৱ কৰোঁ। নিজস্বভাৱে কোনখিনি অনুভৱ কৰে যে আমি উজনি অসম হওক বা অসমৰ ভিন্ন প্ৰান্ত নলবাৰীৰ হওক, এনেকুৱা বহুত ধৰ্মীয় অনুষ্ঠান আছে আৰু তেওঁলোক সেই অনুষ্ঠান বহুত চৰ্চাত থাকে আচলতে। গতিকে ইয়াত সেই চৰ্চা পাব পৰা যিটো ক্ৰাইটেৰিয়া বা সেই যিটো যোগ্যতাখিনি থকা বুলি অনুভৱ কৰে নকৰে? একেবাৰে কৰোঁ, কাৰণ এই যিটো অঞ্চল, এই নৈসৰ্গিকভাৱে সুন্দৰ এটা অঞ্চল আৰু যথেষ্ট স্থায়ী আছে, কাৰণ বি দি বাট নোপোৱা অৱস্থা আজি লক্ষ জনতা আজিয়ে হৈছে। গতিকে এনেকুৱা এটা জাগা ঠাই আমাৰ প্ৰচাৰৰ ক্ষেত্ৰত কিছু পিছপৰি থকা অনুভৱ হৈছে মোৰ। আজিৰ এই পবিত্ৰ ধৰ্মীয় মাহৰ পৰাই সেউজীয়াৰ হকে আৰু এটা আহ্বান জনাব লাগে। সেউজীয়াৰ হকে মই আজিয়ে ক'ম যে আগন্তুক বৰ্ষ, এতিয়া ইংৰাজী নৱবৰ্ষৰ আমাৰ আজি প্ৰায় 15 দিন গ'ল, এই বছৰটো, আগন্তুক এই বছৰটো, চলিত বছৰটো আমাৰ সকলোৰে কাৰণে প্ৰকৃতিৰ বছৰ হওক, পৰিৱেশৰ বছৰ হওক, তাকেই কামনা কৰিছোঁ। সচেতনতা কিমান দেখা পাইছে বিগত সময়ত? আপুনি এগৰাকী অন্যতম এক্টিভিষ্ট, গ্ৰাউণ্ডত থকা এক্টিভিষ্ট হিচাপে সেই মানুহৰ মাজত সেই সচেতনতাটো কিমান দেখা পাইছে? সচেতনতা আচলতে দুখ লগা। আমি ভাষণৰ জৰিয়তে গছ ৰুইছোঁ, আমি ফেচবুকত গছ ৰুইছোঁ, কিন্তু আচল গছপুলিটো মাটিত গুজি দিয়া মানুহৰ সংখ্যা এতিয়াও তাকৰ বহুত কম। আহিব লাগিব, প্ৰতিপালনো কৰিব লাগিব, প্ৰতিপালন কৰিব লাগিব। আনন্দ খাটনিয়াৰ ডাঙৰীয়া, তেওঁ পৰিৱেশ অন্যতম এগৰাকী কৰ্মী, অসম চৰকাৰৰ বন বিভাগৰ ব্ৰেণ্ড এম্বেচেডৰ আৰু সেউজীয়াৰ হকে তেওঁৰ আন্দোলন অব্যাহত ৰাখিম বুলি কৈছে আৰু ৰাইজক অধিক সজাগ হৈ আগন্তুক সময়ত সেউজীয়াৰ হকে এই পৃথিৱীখন সেউজীয়া কৰি ৰাখিবলৈ তেওঁ আহ্বান জনাইছে। লগতে এই বিখ্যাত ভোগেশ্বৰ মন্দিৰক লৈ পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ়াৰ ক্ষেত্ৰত সকলোৰে তেওঁ অন্যতম সক্ৰিয় অংশগ্ৰহণ কামনা কৰিছে।
বজালির বিখ্যাত উজান উলুয়ার ভোগেশ্বর মন্দিরের পর মরম কুমার ডেমোক্রেসি লাইভ।